ডিগবৈ আগৰৱালা নার্সিং হোম এখন ব্যক্তিগত নার্সিং হোম দেখা গৈছে। আজি এই নার্সিং হোমত রোগী জীবনক লৈ হেতালি খেলা পরিলক্ষিত হৈছে। ইতিমধ্যে টিংৰাই এগৰাকী রোগী যেহেতু এই চিকিৎসালয়খনত আহি তেওঁৰ চিকিৎসা প্রদানৰ বাবে আহিছিল, কিন্তু ইয়াত দেখা গৈছে ৰোগীগৰাকীৰ এই যে চিকিৎসা প্রদানৰ যে গাফিলতি হোৱা যিটো অভিযোগ উত্থাপিত হৈছে, কিয়নো নার্সিং হোমখনত যিগৰাকী স্বত্বাধিকাৰী তেওঁ যিহেতু এই ৰোগীজনৰ যি অভিভাৱক তেওঁক যিহেতু হাত উঠোৱা বুলি এটা অভিযোগ উত্থাপিত হৈছে। আৰু বৰ্তমান মই সেই ৰোগীগৰাকীৰ কাষলৈ যাবলৈ চেষ্টা কৰিছোঁ। এইগৰাকী ৰোগী আৰু এই ৰোগীগৰাকী যিহেতু যোৱাকালিয়ে এই নার্সিং হোমখনলৈ আহিছিল আৰু ইয়াত দেখা গৈছে তেওঁক যিহেতু ইয়াতে এক্সৰে কৰিবৰ বাবে অনুমতি প্ৰদান কৰা হৈছিলে, আৰু এক্সৰে কৰাৰ পিছত সেই এক্সৰে যি ৰিপৰ্ট, সেই ৰিপৰ্ট দিয়াৰ পৰা যিহেতু এই নার্সিং হোমখনে যিটো তেওঁলোকৰ পৰা মাচুল যি সংগ্ৰহ কৰিছিলে সেই ৰিপৰ্টৰ বিনিময়ত, কিন্তু সংগ্ৰহ কৰাৰ পিছতো তেওঁলোকক সেই ৰিপৰ্ট দিয়াৰ পৰা তেওঁলোক অমান্তি হোৱা বুলি যিটো অভিযোগ তুলিছে সেই ৰোগীগৰাকীৰ অভিভাৱকে, আমি পোনপ্ৰথমতেই সেই নার্সিংখনৰ প্ৰথম দৃশ্য দেখাব ওলাইছোঁ। যিহেতু ইয়াত স্থানীয় যিসকল ৰাইজ, টিংৰাই ৰাইজ, ডিগবৈ ৰাইজ ইয়াত আহি একত্ৰিত হৈছে, তেওঁলোকে এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰিছে, কিয়নো এই নার্সিং হোমখনৰ পূৰ্বতেও বহু অভিযোগ উত্থাপিত হৈ আহিছে আৰু দেখা গৈছে বৰ্তমানো আজি এনেদৰে ইয়াত ৰাইজ একত্ৰিত হৈছে, কিয়নো পূৰ্বতে ঘটি অহা অভিযোগৰ ভিত্তিতে এনেদৰে তেওঁলোকে ইয়াত একত্ৰিত হৈছে আৰু ন্যায় বিচাৰিছে, কিয়নো সাধাৰণ সহজ হ'লে দুৰ্বল যিসকল লোক তেওঁলোকে চিকিৎসাৰ বাবে প্ৰথমতে অসামৰিক চিকিৎসালয়লৈ যায়, কিন্তু অসামৰিক চিকিৎসালয়ত কিছুমান অভাৱ অভিযোগৰ বাবে তেওঁলোকে এই ৰিপৰ্টৰ কাৰণে এই ডিগবৈস্থিত ব্যক্তিগত নার্সিং হোমলৈ ইয়াত আহে। কিন্তু ইয়াত দেখা গৈছে তেওঁলোকে বহু পিছত অভিযোগ উত্থাপিত যে তেওঁলোকে ইয়াত বহুত দুৰ্নীতি সংঘটিত হোৱা। পোনপ্ৰথমতে আমি সেই ৰোগীগৰাকীৰ অভিভাৱকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ। কি ক'ব, যিটো কি সংঘটিত হৈছিল আপোনাৰ লগত? মই কালি পেচেণ্ট মোৰ বৌ হয়, মই বৌ কালি দিনৰ ভাগত প্ৰায় 1:20 মই চিভিলত দেখুৱাইছিলোঁ। চিভিলত দেখুওৱাৰ পিছত তেওঁ মানে ডিঙি পৰা বিষ হৈছিলে, মোৰ বিষলৈকে মানে বহুত বেছিকৈ পেইন হোৱাৰ কাৰণে তেওঁ ধৈৰ্য কৰিব পৰা নাছিলে। মই লগে লগে আমাৰ ডিগবৈ চিভিলত লৈ আহিলোঁ। লোৱাৰ পিছত তাত তেওঁলোকৰ 3টা বেজী লিখিছিলে ডক্টৰে, বেজী 3টা দিয়া হ'ল। তাৰপিছত এটা ডিঙিৰ এক্সৰে কৰিব কৈছিলে আৰু এক্সৰে ৰিপৰ্ট অনাৰ পিছত দৰৱ লিখিব পাৰিম বুলি ক'লে। কিয়নো তালি টাইম দেৰি হোৱাৰ কাৰণে কিবা প্ৰব্লেম আছিলে, তাত এক্সৰে নহ'ল, চিভিলত নোহোৱাৰ কাৰণে ইয়াত আহি খবৰ লগালোঁ, এক্সৰে হ'ব বুলি ক'লে। ৰিপৰ্টটো ৰাতিপুৱা 10:30 পৰা 11:00 ভিতৰত দিম বুলি ক'লে ৰাতিপুৱা। মই ইয়াত 11:30 যেতিয়া আহিলোঁ ৰাতিপুৱা, তেওঁলোক কৈছে ৰিপৰ্টটো হোৱা নাই, হাঁ আপোনাৰ নেগেটিভ নেকি থাকে, নেগেটিভটো আছে, এইটো সম্ভৱ কিছুমান ডক্টৰে ইয়াতো মানি লয় বুলি ক'লে। তাৰপিছত মই নেগেটিভটো ধৰি লৈছোঁ, কিন্তু গৈ তাত দেখিছোঁ কি বহুত ভিৰ আছিলে আৰু মোৰ নিজে ভাতিজো এটা টিংৰাই আমাৰ চেণ্টাৰত মানে চেলাইন দি আছিলে। তো মই ইয়াত আহি ক'লোঁ, তেতিয়া আপোনালোকে দিম বুলি কৈছে, মই 1 ঘণ্টা পিছত আহি ৰিপৰ্টে লৈ যাম, এইটো থৈ দিয়ক বুলি ক'লোঁ। তেতিয়া কাউণ্টাৰৰ পৰা যোনজন ভিতৰৰ পৰা আনে তেওঁ আহি কৈছে যে নহয় নহয়, আমাৰ যোনটো ডক্টৰ চায় বাইদেউ, আমাৰ বাইদেউ গা ভাল নাই, বাইদেউ আজি নাহে, সেইকাৰণে আপোনাৰ ৰিপৰ্ট আজি নহয় বুলি ক'লে। মই কৈছোঁ ৰিপৰ্ট যেতিয়া আজি নহয় ঠিক আছে, এইটোতো কোনো ডাঙৰ নাই, এতিয়া ডক্টৰজন যে কালি ভাল হ'ব সেইটো গেৰাণ্টি নাই। তো মই পেচেণ্টটোক এনেই লৈ থৈ লাভ নাই, তেনেহ'লে আপুনি কাম কৰে, এইটো কাৰো ভুল নাই, আপোনালোকে মোৰ পেমেণ্টটো ৰিটাৰ্ণ কৰি দিয়ক, মই বেলেগ জেগা কৰিম বুলি কৰোঁ। তেতিয়া ৰিটাৰ্ণ যেতিয়া কৰিব কওঁতে কৈছে মালিকৰ লগত কথা পাতক, মালিকৰ লগত কথা পাতোঁতে কৈছে যে ইহঁতে কৈ কি কৈ কোন মালিক, মালিক এজন আছে ইয়াত মহাবীৰ নাৰ্ছিং হোমৰ মালিক, অঁ। তাৰপিছত তেওঁ কাউণ্টৰ নিজৰ টেবুলত বহি আছিলে। তাৰপিছত মই কৈছোঁ এনেকৈ হ'লেতো আমাক একদম পাগল বনাই দিয়ে আপোনালোকে, হে আমি পেচেণ্ট লৈ দৌৰি আছে, এতিয়া আপোনাৰ ৰিপৰ্ট কালি পৰহি কেতিয়া আহে কোনো আপুনি গেৰাণ্টি দিব পৰা নাই আৰু আপোনালোক পেমেণ্টো ৰিটাৰ্ণ নকৰে। তো তাই কৈছে তুমি বহুত বলতা আহে, বেছি বলতা আহে, কোন কাহাঁ চাই আহে বুলি তাৰপৰা উঠি আহিছে ইয়াত আহি মোক চৰ এনেকৈ লৈ লৈ 3 বাৰ মাৰিব লৈছে। মই একদম ঠিক হৈছে, ঠিক আছে মাৰক বুলি কৈছোঁ, হাঁ 3 বাৰ তাই মাৰিব লৈছে, গালি দিছে। তাৰপিছত মই ক'লোঁ ঠিক আছে আপোনাৰ ৰিপৰ্টো নিজে একো নকৰে, মই এতিয়া মই পেচেণ্টটোক লৈ আহিছোঁ, তো যি কৰিব আছে কৰি লওঁ বুলি ক'লে। মই গ'লোঁ বৌ ঘৰত আছিলে, বৌ ঘৰৰ পৰা আনিলোঁ, আহি ইয়াতে বৌ ইয়াত বহিছে, কাৰণ মই আমি ৰিপৰ্ট যেতিয়া নাপাম আমি লৈ কি কৰিম, মই ঘৰত বহিম, কোনে ৰিস্ক ল'ব, তেওঁলোকৰ ওপৰত ৰিপৰ্ট ডিপেণ্ড কৰিছে। আমি দুখীয়া মানুহক আহিছোঁ, কোনো ডাঙৰ কথা নাই নহয়, যদি তেওঁলোক দায়িত্ব লৈছে কাম কৰিবলৈ, কাম কৰিব পৰা নাই, তেওঁলোকে পেমেণ্টটো দিবলৈ কেলে গাত লাগিছে? আমিতো 24 ঘণ্টাৰ কাৰণে পেচেণ্টৰ লগততো আমি ৰিস্ক লৈছোঁ, 24 ঘণ্টাতে তেওঁলোকে ভৰসাত আছিলোঁ, আৰু 48 ঘণ্টা মইতো থাকিব নোৱাৰোঁ তেওঁৰ কাৰণে, আজি আকৌ ৰাতিপুৱাৰ পৰা পেইন হৈছে, মই এইটো ৰিপৰ্ট নোহোৱাকৈ যাব নোৱাৰিম। তেতিয়া মই বিচাৰিলোঁ, একো ৰিপৰ্ট নাই, তাৰপিছত তেওঁ মাৰিব লৈছে আমাক, তেওঁলোক সেইটো কাৰণে মই আহিছোঁ পেচেণ্টক ইয়াত আনি। এতিয়া আপোনালোকক ৰিপৰ্ট দিয়াৰ কথা কৈছিল, এতিয়া তেওঁলোকে অহাৰ লগে লগে কৈছে কি নাই আপোনাৰ ৰিপৰ্টটো ৰেডি আছে, এতিয়া মালিক বেলেগ মালিক এজন আছে তেওঁৰ ককাই খাই কিজানি, তেওঁ আহি কৈছে ৰিপৰ্ট আপোনাৰ ৰেডি আছে, ৰিপৰ্ট লৈ যাওক। মই ক'লোঁ ডক্টৰে অহা কথা আছে, কেনেকৈ ৰিপৰ্ট এতিয়া ৰিপৰ্ট বনি গ'ল, না আমিতো ৰিপৰ্ট বনাই দিছোঁ ন, এতিয়া আপুনি কওক যদি তেওঁলোকৰ ৰিপৰ্টটো সঁচাকৈ আমাক যে পেচেণ্ট যে নম্বৰক দুখীয়া মানুহ হিচাপে যদি ভাবিলেহেঁতেন, তেওঁলোক আমাক মানে ক'বলৈ গ'লে কুকুৰা ছাগলীৰ নিচিনা ভাবে, মানে মৰিলে মৰি গ'ল, আহিছে গৈছে কোনো অৰ্থ নাই, আমাৰ মোবাইল নম্বৰ লয় ৰিচিপত, আমাৰ মোবাইল নম্বৰ লৈ তেওঁলোক যদি খৰধৰকৈ ৰেডি কৰিছে বহুত ভাল খবৰ, কিন্তু তেওঁলোক ফোন কৰিলেহেঁতেন মোক, মই পেচেণ্টটো লৈ ইয়াত আহি বহাৰ পিছতে তেওঁলোকে কৈছে ৰিপৰ্ট ৰেডি আছে বুলি, এতিয়া ৰিপৰ্টটো কেনেধৰণে ৰেডি কৰিছে নে ক'ৰবাৰ ৰেডি কৰিছে সেইটোতে মোৰ সন্দেহ হৈ আছে।
হয় নিশ্চয় যেহেতু কব লাগিব যথেষ্ট অভিযোগ উত্থাপিত হৈছে এই যে ব্যক্তিগত নার্সিংহোমখনৰ বিৰুদ্ধে আৰু ইতিমধ্যে আমি সত্তাধিকাৰীৰ ওচৰলৈ যাব বিচাৰিছোঁ তেওঁৰ পৰা যিহেতু কিছু মন্তব্য ল'বলৈ যত্ন কৰিম কি ক'ব আপোনালোকৰ যিহেতু নার্সিংহোমত অভিযোগ উত্থাপিত হৈছে ইমান ৰাইজ গোট খাইছে যিটো ৰিপৰ্টক লৈ হৈছে তে এই ক্ষেত্ৰত আপুনি কি ক'ব ইহঁতক কোৱা হৈছিলে আধা ঘণ্টা পিছত ৰিপৰ্ট পাই যাব বাইদেউক কৈ আছে ইহঁতি কৈছে নাই ইমিডিয়েট লাগে উপায় নাই যোৱাকালি যিহেতু ৰিপৰ্টৰ কাৰণে আহিছিল ডক্টৰ যোৱা কাৰণেতো ছেকেণ্ড টাইম আহিছে ছেকেণ্ড টাইম ডক্টৰ নাথাকে মৰ্ণিঙে ডক্টৰ আহে এতিয়া ৰিপৰ্ট যদি প্ৰস্তুত হৈ আছে এতিয়া ৰিপৰ্টটোত মানে কোনে ছাইন মাৰিলে ছাইনটো ডক্টৰে মাৰিব মই এতিয়া এতিয়া আপোনালোকৰ ইয়াত ডক্টৰ আছে নাই এতিয়া গুচি গ'ল এতিয়া মানে এটা লোকে থাকে এটা পাছত গুচি যায় ইয়াতে যিহেতু বহু অভিযোগ উত্থাপিত হৈ আছে যিহেতু ব্লাড লোৱাৰ ক্ষেত্ৰত অভিযোগ উঠিছে আৰু আপোনাৰ যিটো এক্সৰে ডিপাৰ্টমেণ্টৰ অভিযোগ উত্থাপন কৰিছে দীৰ্ঘদিন ধৰি বহু ধৰণৰ এনেকুৱা ঘটনা সংঘটিত হৈ আছে তো এই ক্ষেত্ৰত আপুনি স্বত্বাধিকাৰী কি ক'ব যিটো আপুনি হাত তুলিবলৈ গৈছে বুলি তেওঁলোকে অভিযোগ তুলিছে আমিতো এনেকৈ কিবা কৰাই নাই সি কি কৈছে সেইটোতো ক'ব নোৱাৰোঁ আমি তেওঁ নিজৰ ভিউ আছে যি ক'ব পাৰে নিশ্চয় এজনে আছিলে যিহেতু স্বত্বাধিকাৰী আমি পোনপ্ৰথমতে এই ৰাইজক দেখাবলৈ আছিলোঁ যত্ন কৰিম তেওঁলোকৰ মাজত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে দেখুৱাই দিয়ক যদি মোৰ ভুল আছে মই আঁটো গাড়ী ক্ষমা খুজিবলৈ ৰেডি এগ্ৰি আছোঁ আৰু যদি তেওঁৰ ভুল আছে তেওঁ আঁটো গাড়ী ক্ষমা খুজিব লাগিব আৰু গাঁৱৰ পৰা কোনো দুখীয়া মানুহ যদি ট্ৰিটমেণ্ট কৰাব কোনো ফ্ৰী কিনা আহে যেতিয়া ট্ৰিটমেণ্ট কৰাব আহিব ব্যৱহাৰ পাতি ভাল হ'ব যাতে আজিৰ পৰা আৰু কোনো দিন তেওঁ হাত উঠাব নোৱাৰে আমাৰ গাঁৱৰ মানুহৰ ওপৰত আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ